Hi friends, আজি মই আপোনালোকক এটা ধুনিয়া বস্তু দেখুৱাই আছো এটা জাদু দেখুৱাম আপোনালোকক আজি এবো দেখিছে মাছৰ পুনা পুখুৰি পাৰ লৈ আহিছো আকৌ আজি আপোনালোকক এবো এবো এনেক দিলে যদি হাতখন দিও হাতত লাগি যায় এবো কিন্তু নাহে কিন্তু মই কিন্তু আজি আপোনালোকক মাছৰ পুনা উঠাই দেখুৱাম এইদৰে হাত লাগি আছে মাছবোৰ পুখুৰিটো আমাৰ যথেষ্ট ডাঙৰ দেখুৱাই আছো পুখুৰিটো আমাৰ এইটো হৈছে আমাৰ ঘৰৰ পুখুৰি দেউতাৰ পুখুৰি আচলতে তাৰ মাজতে মাছৰ পুনাবোৰ এদৰে ইয়াত যেতিয়া আহোঁ তেতিয়া মাছৰ পুনাবোৰ একদম ওচৰত এৰি থাকি যায় বা হাত ধুওঁ বা কিবা এটা ধুইছোঁ লগে লগে মাছৰ পোনাবোৰ আহি যায় হাতত লাগিয়ে যায় নালাগে যে ইমান ডাঙৰ পুখুৰীটো মাছবোৰ এনেকৈ ইমান ওচৰত আহিব খুব ভাল লাগে আজি মই দেখুৱাই আছোঁ আপোনালোকক যাদু এটা চাই থাকিব ভিডিঅ'টো কি যাদু দেখুৱাম জানে মই চৰিয়া এটা লৈছোঁ আৰু এই চৰিয়াটোত মাছৰ পোনা উঠাই দেখুৱাম চাব দেই মই দেখিছে এইদৰে পলাই গুচি যায় দেখুৱাই আছোঁ এইবোৰ চিটিকি গ'ল এইবোৰ চাব হা মাছৰ পোনাবোৰ চিটিকি গুচি যায় কি হয় পোনা দেই আহা চিটিকি গ'ল এইটো গুচি গ'ল আকৌ ধৰি দেখুৱাই আছোঁ খুব ভাল লাগে মোৰ আবেলি সময়ত মই প্ৰায়ে আহোঁ 4-5টাৰ ভিতৰত আৰু এনেকুৱা বাচন এটা লৈ আহোঁ আহি খুব খেলি থাকোঁ মাছখিনিৰ লগত নুঠে প্ৰত্যেক সময়তে নুঠে এইবোৰ মাছৰ পোনা দেখুৱাই আছোঁ এইটো কি মাছৰ পোনা মই দেখুৱাম অ' গ'ল নেকি ৰ'ব পানীখিনি পেলাই লওঁ পানীখিনি কমাই দিওঁ তেতিয়া মাছৰ পোনাটো দেখুৱাই আছোঁ কি মাছৰ পোনা হয় এইটো একদম অকণমানি এটা আহিছে নুঠিছে হাতত পানী কমাই দিলোঁ আৰু এইটো জাপানী মাছৰ পোনা হয় আৰু এইবোৰ দেখিছে কিমান মাছৰ পোনা আছে আহিছে ভাবিছে চাগে কিবা খাবলৈ দিম আবেলি সময়ত মানে আবেলি পৰা সন্ধিয়া সময়ত মই প্ৰায় বহু যেতিয়া আহোঁ মানে মাছৰ পোনাবোৰ এইদৰে থাকে ইমানেই ভাল লাগে ইয়াত থাকি এই সময়কণ সেইকাৰণে ভাবিলোঁ আজি কি ক'ম আৰু শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত গ'ল আকৌ দেখুৱাম ঘূৰি চিটিকি গৈ আছে চিটিকি